চিনি নাপাইছা নাই পোৱা অংকটো কি অংক নাছেও এজনী মা ছোৱালী আছে কি মা ছোৱালী বাইদেউ আপুনি বাইদেউক চিনি পোৱা নাই আপোনাৰ বাইদেউ আছে বুলি আমি নাজানো দেখোন তহঁত চবৰে বাইদেউ আপোনাৰ মাক দেউতাকৰ আমাৰ মাক দেউতাক হবলৈ একে হেতে এখেত কোন জানো আপোনাৰ বাইক আছে তোৰ বুঢ়ীমাৰ আপোনাৰ বাইক মোৰ বুঢ়ীমা আছে তেতিয়াহ'লে আপোনাৰ মই সম্পৰ্কটো কি আছে থা খুৰীয়েক ভতিজাক আমি দুটা বহক ঐ কি কিবা কোননো কওকচোন আই পি এছ কবিতা চৌধুৰীৰ নাম শুনা নাই শুনিছো এইগৰাকী এনেকে কিয় আহিছে কেকেদা ইনভেষ্টিগেশ্যনত আহিছে কোন থানাত কি হৈ আছে চি আই ডি কৰিছে মানে মোৰ নিচিনা এই তোৰ ৰেংকটো অকণমান ওপৰত ঐ কেকেদা এতিয়া কি কৰিব হয় কিবা এটা কৰিম ৰ ছাৰো নাই নহয় হেই মই নাই নেকি ছাৰক খালি একো নকবি এই বলক আহক আমি ছাৰৰ ৰুমতে কথা পাতো আহক চিন্তা কৰিব নালাগিছে মই চিয়া দি আছো আহাচোন মই আছো আহাচোন আহক মেডাম এইটো আমাৰ ছাৰৰ ৰুম হয় প্ৰীতম ছাৰ বৰ ভাল মানুহ মেডাম এয়া মানে ডকাইতৰ ফাইল সাতটা ডকাইত আমি ধৰিব পৰা নাই পুৰা চেষ্টা কৰি আছোঁ আমি কম সময়ত ধৰিম এইখিনি অঁ সেয়া মানে মেডাম কিতাপ প্ৰীতম ছাৰে পঢ়ে তুঠাং মই পঢ়োঁ এইবিলাক কথা দে ফাইল লাগ ফাইল লাগ ফাইল ৰাখি দিছোঁ কোৱা বাইদেউ কোনো আই পি এছ কবিতা চৌধুৰী এনেকে আহিছে থানা ইনস্পেকশ্যনত আহিছে ফ্ৰক পিন্ধি আহি এই এইবিলাক ওপৰ লেভেলৰ অংক তই বুজি নাপাবি হেৰি বাইদেউ সেয়া সেয়া আমাৰ বাইলুং তৰা কমল এই বাইদেউ মানে আমাৰ থানাখনৰ বহুত প্ৰব্লেম আছে বিশেষকে ষ্টাফৰ কাৰণে এক্সট্ৰা ৰুম এটা লাগে মানে এক্সট্ৰা ৰুম নথকাৰ কাৰণে মই আজিকালি মাইনাক ননায়ে হলো বাইদেউ গৰমৰ কাৰণে আমি কামেই কৰিব নোৱাৰো এ চি এটা হোৱা হলে ভাল আছিলে আৰু মোৰ দৰমহাটো ৰেগুলাৰ নহয় বাইদেউ কিবা এটা কৰি দিয়কচোন ৰ এটা এটাকেহে মানে মেডাম আমাৰ থানাখনত বহুত প্ৰব্লেম আছে আমি থাকোহে ওস্তাদি মাৰি অস্ত্ৰ শস্ত্ৰ বুলিবলৈ একোৱে নাই সেই লাঠিকেইডালেই আছে অৱশ্যে ছাৰৰ বন্দুক এটা আছে কিন্তু ফুটে নুফুটে সন্দেহ আছে ন মানে অস্ত্ৰ শস্ত্ৰ নাই কাৰণে চোৰ ডকাইতক আমি বুজাই বঢ়াই থৈ দিব লাগে সিহঁতেও যেনিবা বুজি সৎপথলৈ ঘূৰি আহিছে আৰু কি কৰিব আৰু ঢাল নাই তৰোৱাল নাই নিধিৰাম চৰ্দাৰ তাকে মেনেজ কৰি থৈ দিওঁ আৰু মানুহে গম নাপায় আপোনাকহে কৈছোঁ আমিও মেনেজ কৰোঁ মেডাম নাই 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 কৰে কিন্তু দেই কৰে আচলতে আমাৰ থানাখনত একো নাই নহয় বাইদেউ এনেহে লেভেল দি থাকোঁ এতিয়া ডকাইত এটা যদি বন্দুক লৈ সোমাই আমিতো পেনে চেনে আৰু হয়নে এনেকে হাঁহি ফূৰ্তিকে থাকোঁ আৰু কিবা এটা কৰি দিয়কচোন মই যাওঁ ইছাম আমাৰ হাঁচো চাওঁ
কেকেদা মেডামে মোহনৰ কিমান ভাল পাইছে নে? তাকে হেৰু পিছত গৈ দেখিছো চাহ দোকানীৰহে লাভ হব। দেখোন একো এটা নকলে আমাক এইবিলাক ইমান ওপৰৰ অফিচাৰ মুখেৰে কথা কব, কাগজে কলমে কব। কালিলে চাবি আৰামচেদি থানা ভৰি যাব। তহঁতে যে মোক বিশ্বাস নকৰ মোৰ সেইটোৱে ভাল লাগে। খালি ছাৰক নকবি, ছাৰপ্ৰাইজ দিম। ঠিক আছে।